Remoter he kong kotsama hok super fast 18. গুৱাহাটী মহানগৰীৰ পৰা বাংলাদেশ আৰু ম্যানমাৰলৈ সম্পৰ্কত যাত্ৰা আৰম্ভ কৰিলে অসমৰ 10 গৰাকী বিধায়ক আৰু 12 জন চৰকাৰী বিষয়াৰ দলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ নেতৃত্বত আজি গুৱা ৰাওনা হয় দলটো। আজি পুৱা 5:15 ভক্তৰ বাবে খুলি দিয়া হল কামাখ্যা মন্দিৰৰ প্ৰৱেশ দ্বাৰ। মাৰ আশীষ ল'বলৈ কামাখ্যা মন্দিৰত ভিৰ কৰিলেহি দেশী বিদেশী ভক্তই। চাৰিদিনীয়া অপেক্ষাৰ অন্তত পঞ্চম দিনা দেৱী মাক দৰ্শন কৰিবলৈ দেশ বিদেশৰ পৰা আহিছে লাখ লাখ ভক্ত। দেৱী বন্দনা আৰু মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈ পৰিছে নীলাচলৰ বক্ষ। মাক দৰ্শন কৰিবলৈ নিশাৰে পৰা কামাখ্যা ধামত অগণন ভক্তৰ ভিৰ। 22 জুনত অম্বুবাচী প্ৰবৃত্তিৰ লগে লগে বন্ধ কৰি দিয়া হৈছিল কামাখ্যা মন্দিৰৰ দুৱাৰ। আজি দিনৰ 1:04 হ'ব মৃত্যু। গুৱাই মা কামাখ্যা মন্দিৰৰ মূল দুৱাৰ খোলাৰ লগে লগে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰিলে পূজা অৰ্চনা। অম্বুবাচীৰ আজিৰ অন্তিমটো দিনত মা কামাখ্যাৰ ওচৰত মূৰ দুৱাই আশীষ বিচাৰিলে মুখ্যমন্ত্ৰী সোণোৱালে। আজি মহা অম্বুবাচীৰ নিবৃত্তিৰ দিনটোত নীলাচলৰ ধামত উপস্থিত হৈ ৰাজ্যপাল জগদীশ মুখী মন্দিৰৰ মূল দুৱাৰ খোলাৰ লগে লগে পুৱাই সপত্নীক মা কামাখ্যাৰ ওচৰত আশীৰ্বাদ গ্ৰহণ কৰিলে ৰাজ্যপালগৰাকী। মহা অম্বুবাচী নিবৃত্তিৰ পূৰ্বেই পুৱাই মা কামাখ্যা ধামত উপস্থিত হয় বিত্তমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। নিবৃত্তিৰ সময়ৰ পূৰ্বেই আজি পুৱাই খোল খালে মা কামাখ্যা মন্দিৰৰ মূল দুৱাৰ। সপৰিয়ালক লগত লৈ পুৱাই মা কামাখ্যাৰ শ্ৰীচৰণত পূজা অৰ্চনা আগবঢ়ালে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মহা অম্বুবাচী নিবৃত্তিৰ দিনটোত পুৱাই মা কামাখ্যা মন্দিৰত উপস্থিত হয় VIP VVIP সকল। মা কামাখ্যাৰ আশীষ বিচাৰি পুৱাই নীলাচল ধামত উপস্থিত হয় নগাঁৱৰ প্ৰাক্তন ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁই। অম্বুবাচী নিবৃত্তিৰ দিনটোত পুৱাই মা কামাখ্যাৰ আশীষ বিচাৰি নীলাচল ধামত উপস্থিত হয় বটদ্ৰৱা সমষ্টিৰ বিধায়িকা আঙুৰলতা ডেকা। পুৱাই দেৱী মাৰ শ্ৰীচৰণত সেৱা জনাই পূজা অৰ্চনা কৰে বটদ্ৰৱাৰ বিধায়িকাগৰাকী। মহা অম্বুবাচী নিবৃত্তিৰ দিনটোত পুৱাই মা কামাখ্যা মন্দিৰত উপস্থিত হয় ৰাজ্যৰ পৰ্যটন উন্নয়ন নিগমৰ অধ্যক্ষ জয়ন্ত মল্ল বৰুৱা। বিগত বৰ্ষৰ দৰে এইবাৰো মহা অম্বুবাচী সুকলমে পৰিচালনা হোৱাৰ বাবে সমূহ ৰাজ্যবাসী তথা দেশ বিদেশৰ পৰা অহা ভক্তসকলক ধন্যবাদ জ্ঞাপন কৰে জয়ন্ত মল্ল বৰুৱাই। শ্ৰীনগৰৰ চান্দপুৰত সন্ধান ওলাল মহানগৰীৰ গাড়ীগাঁৱৰ পৰা নিখোজ হোৱা যুৱক সুৰজ আলীৰ। মহানগৰ আৰক্ষীৰ যোগাযোগৰ পিছতে কাশ্মীৰ আৰক্ষীয়ে অনুসন্ধান চলাইছে সন্ধানহীন যুৱকজনৰ। যুৱকজনক অনাৰ বাবে আজি কাশ্মীৰলৈ যাব মহানগৰ আৰক্ষীৰ এটা দল। দিল্লীৰ বন্যপ্ৰাণী অপৰাধ নিয়ন্ত্ৰণ সংস্থাৰ অনুসন্ধানৰ পাছতে তৎপৰ বন বিভাগ। লক্ষ্মৰ গড় হত্যাৰ মূল অভিযুক্তক আটক। বন বিভাগৰ জালত দুৰ্ধৰ্ষ চোৰাং চিকাৰী আকাশ আলী। ৰঙিয়া থানাত মাৰাথন জেৰা শ্বহীদক অপমান কৰা কাশ্মীৰী যুৱক শাহিল আব্বাছক দিল্লীৰ পৰা গুৱাহাটীলৈ বিমানযোগে আনি নিশাই কটকটীয়া নিৰাপত্তাৰ মাজেৰে ৰঙিয়ালৈ অনা হয় শাহিল আব্বাছক। নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি যুৱকজনক কমলপুৰ থানাৰ পৰিৱৰ্তে ৰঙিয়া থানালৈ প্ৰেৰণ। আজি প্ৰকাশ হ'ব এনআৰচিৰ অতিৰিক্ত কৰ্তন তালিকা। এই তালিকাত নাম থাকিব এনআৰচিত বাদ পৰা ব্যক্তিৰ এনআৰচিত নাম অন্তৰ্ভুক্ত কৰিবলৈ অযোগ্য বিবেচিত হোৱা লোকসকলৰ নাম থাকিব এই কৰ্তন তালিকাত। শোণিতপুৰ জিলাৰ মিছামাৰীৰ কাঁহিকুছিত গাভৰু নৈৰ মথাউৰিৰ জৰাজীৰ্ণ ৰূপ। গাভৰু নৈৰ বাঢ়নী পানীয়ে জৰাজীৰ্ণ মথাউৰিটো খহাই নিয়াৰ আশংকাত ভুগিছে কাঁহিকুছিবাসী। গুৱাহাটী কমাৰ্চ কলেজৰ প্ৰাক্তন অধ্যক্ষ তথা প্ৰাক্তন ৰাজ্যিক ক্ৰিকেটাৰ উমেশ শৰ্মাৰ মৃত্যু। বাৰ্ধক্যজনিত কাৰণত মৃত্যু শিক্ষাবিদগৰাকী। অষ্ট্ৰিয়াত দিনক দিনে বৃদ্ধি পাইছে গৰমৰ প্ৰকোপ। গ্ৰীষ্ম প্ৰকোপৰ পৰা চিৰিয়াখানা জীৱ জন্তুক পৰিত্ৰাণ দিয়াবৰ বাবে গ্ৰহণ কৰা হৈছে বিশেষ ব্যৱস্থা। জাৰ্মানীৰ বাৰ্লিনত 40 ডিগ্ৰীলৈ বৃদ্ধি পাইছে তাপমাত্ৰা। গৰমৰ প্ৰকোপ বৃদ্ধি পোৱাৰ বাবে চহৰখনত স্থবিৰ হৈ পৰিছে স্বাভাৱিক জীৱন যাত্ৰা। গৰমৰ প্ৰকোপৰ পৰা পৰিত্ৰাণ পাবৰ বাবে একাংশই লৈছে স্কেটিঙৰ আনন্দ।